নমস্কাৰ। ড্ৰাইভ কেনেকৈ হাইড কৰি থ'ব পাৰি সেই বিষয়ে আলোচনা কৰিবলৈ ওলাইছোঁ। চাই থাকিব, নিশ্চয় ভাল পাব। ডেস্কটপত থকা মাই কম্পিউটাৰ আইকনত আপুনি ৰাইট ক্লিক কৰিব। যিখন মেনু ওলাব সেই মেনুখনৰ মেনেজ যিটো অপশ্যন আছে তাত ক্লিক কৰিব। তেতিয়া আপুনি কম্পিউটাৰ মেনেজমেণ্ট যিখন উইণ্ডো অপেন হোৱা দেখা পাইছে তাত আপুনি লেফ্ট চাইডে ডিস্ক মেনেজমেণ্ট বুলি তলৰ পিনে থাকে তাত ক্লিক কৰিব। তেতিয়া আপুনি এনেকৈ ড্ৰাইভকেইটা দেখা পাব। চাওক, এনেকুৱা ধৰণে আপোনাক ড্ৰাইভকেইটা দেখুৱাব। আপোনাৰ কম্পিউটাৰত যিমানে ড্ৰাইভ নাথাকক কিয় ইয়াত গোটেইকেইটা দেখুৱাব। ধৰক আপুনি ডি ড্ৰাইভটো হাইড কৰিব বিচাৰিছে। যদি আপুনি ডি ড্ৰাইভটো হাইড কৰিব বিচাৰিছে তেতিয়া আপুনি ডি ড্ৰাইভটোত ৰাইট ক্লিক কৰিব আৰু ইয়াত এটা অপশ্যন আছে, এই যিখন মেনু ওলাইছে এই মেনুখনত চেঞ্জ ড্ৰাইভ লেটাৰ এণ্ড পাথ বুলি এটা অপশ্যন আছে, আপুনি সেই অপশ্যনটোত ক্লিক কৰিব। তাৰপিছত এইখন দেখা পাব। এইখনত আপুনি একো বেলেগ কৰিব নালাগে, ৰিমুভ অপশ্যন এটা আছে এইখিনিতে। চাওক, ৰিমুভ, নিশ্চয় বুজি পাইছে। তো ৰিমুভ এই যিটো অপশ্যন, এই যিটো ৰিমুভ কমাণ্ড বুটম, আপুনি তাত ক্লিক কৰিব। এইবাৰ যদি এইখন আহে আপুনি ইয়াত ইয়েছত ক্লিক কৰিব, ডি ড্ৰাইভ হাইড হৈ গ'ল চাব পাৰে আপুনি। এতিয়া মই এইখন ক্লোজ কৰিছোঁ, মাই কম্পিউটাৰটো ডাবল ক্লিক কৰি খুলিছোঁ। চাওক, ইয়াত ডি ড্ৰাইভ নাই। আকৌ ডি ড্ৰাইভটো উলিয়াব লাগিলে সেই একে প্ৰচেছ। মাই কম্পিউটাৰত ৰাইট ক্লিক, মেনেজ, নতুবা ইয়াত থকা মাই কম্পিউটাৰ অপশ্যনটোত ৰাইট ক্লিক কৰিলেও আপুনি মেনেজ অপশ্যনটো পাব। ডিস্ক মেনেজমেণ্টত ক্লিক কৰিব লাগিব। তাৰপিছত সেই যিটো হাইড কৰা ড্ৰাইভ সেইটোত ৰাইট ক্লিক কৰিব, চেঞ্জ ড্ৰাইভ লেটাৰ এণ্ড পাথত ক্লিক কৰিব। এইবাৰ আপুনি ইয়াত এড এটা কমাণ্ড বুটাম পাইছে, সেইটোত ক্লিক কৰিব। তেতিয়া আপুনি যিটো ড্ৰাইভ আপুনি হাইড কৰিছিল এইখিনিত ক্লিক কৰি সেই ড্ৰাইভটো আপুনি উলিয়াই ল'ব। ধৰক আপুনি ডি ড্ৰাইভ হাইড কৰিছিল, তো এই ডি ড্ৰাইভত ক্লিক কৰি দিব। আমাৰ ডি ড্ৰাইভ আগৰ পৰা ওলাই আছিল, তো এতিয়া ক্লিক নকৰিলেও হ'লহেঁতেন, কিন্তু মই দেখুৱাইছোঁ ইয়াত ইয়েৰ পৰা জিডলৈকে গোটেইবিলাক লিখা আছে। আপুনি যিটো ড্ৰাইভ হাইড কৰিছিল সেইটো ড্ৰাইভৰ নামটো ইয়াত পাব, তাত ক্লিক কৰি দিব। তাৰপিছত অ'কে কমাণ্ড বুটামত ক্লিক কৰিব, আপোনাৰ ডি ড্ৰাইভ দেখা হৈ গৈছে। তো এতিয়া আপুনি এই যিটো মাই কম্পিউটাৰ তাত ডাবল ক্লিক কৰক, ইয়াত ডি ড্ৰাইভ চাওক আহি গৈছে। নিশ্চয় গম পাইছে কিমান সহজ। তো আপোনালোকেও কৰি চাওক, নিশ্চয় ভাল পাব। ভিডিঅ'টো চোৱাৰ কাৰণে আপোনাক বহুত বহুত ধন্যবাদ। যদি আপুনি এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিব আৰু ছাবস্ক্ৰাইব বুটামৰ কাষত থকা বেল বুটামটো টিপিবলৈ নাপাহৰিব। আজিলৈকে ইমানে, ধন্যবাদ।